সাৱধান বিশ্ৰাম সাৱধান 1 2 3 4 1 2 3 4 আমি তা ছাত্ৰ ছাত্ৰীসকল প্ৰাৰ্থনা কৰিবলৈ সাজু হলো আজি আমি নাজানো মিনতি গাম নাজানো মিনতি নাজানো ভকতি কৰিছো প্ৰণতি প্ৰভু নতকিৰে সুতি কৰো প্ৰভু নতকিৰে সুতি কৰো প্ৰভু দিয়াহে ঘুমতি প্ৰভু হক যেন সৰ্বাৰ উন্নতি চৰণতে দৰো কাৰ্ডৰ কৰো দিয়া প্ৰভু ঘুমতি জ্ঞানৰ জোনাক ঢালি নিয়া আগুৱাই জ্ঞানৰ জোনাক ঢালি নিয়া আগুৱাই প্ৰভু হক যেন সৰ্বাৰ উন্নতি প্ৰভু হক যেন সৰ্বাৰ উন্নতি অমতে ভাত গময়ং অস্মাসৃষ্টি গময়ং মৃত্যুমা অমিতা গময়ং ওম শান্তি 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 আমি এতিয়া সংকল্প কৰিম এইখন আমাৰ বিদ্যালয়খন আমাৰ আপোন বিদ্যালয়খন ধুনীয়াকৈ ৰাখিম বিদ্যালয়ৰ নীতি নিয়ম মানি চলিম শিক্ষাগুৰুৱে কোৱা প্ৰতিটো কথা মনোযোগেৰে শুনিম আমি প্ৰতিদিনা দিলপি লিখিম আমি ছাত্ৰ ছাত্ৰীসকল দেশৰ ভৱিষ্যত নাগৰিক দেশৰ সন্মান ৰাখিবলৈ চেষ্টাৰ পথত অগ্ৰসৰ বুলি সংকল্প ল'লোঁ মই এটা মহৎ লোকৰ পানী কম অহিংসাই পৰম ধৰ্ম মহাত্মা গান্ধীয়ে কৈছিল মই এটা হাতৰ কম তোমালোকে উত্তৰ দিবা বগা বগা চাহাব ৰঙা ৰঙা টুপি এক ঘোচা মাৰিলে উঠে জ্বলি পকি মই এটা কবিতা আবৃত্তি কৰিম কবিতাটিৰ নাম অসমাৰ ৰূপহী অসমাৰ ৰূপহী গুণৰো নাই শেষ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ গোটেই জীৱন বিচাৰিলে ওলেখ দিব ৰাতি অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি চিৰবিনন্দীয়া তোমাৰ সেউজ পৰিৱেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ বহাগতে আমাৰে আই মহুৰা হৈ ঘূৰে মাঘত কোনৰ হাতেৰে লখিমীয়া দৰে শৰণ নিশা তৰাৰে সজাই আইৰে কেক ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ পাহাৰ ভৈয়াম একে কৰা ৰামধেনুৰে দৰে তোমাৰ ভাষাৰ মৰমবোৰে মিলন হেতু গঢ়ে লৌহিতৰে বহল পাৰক প্ৰণিপাত কৰোঁ জন্ম ললোঁ ইয়াতে জন্মৰো পাম তেনে মধুৰ ৰূপ সমাবেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ গীতিকা ডক্টৰ ভূপেন হাজৰিকা মই ঘৰ নেওতা গাম নেওতাটো পুৰণৰ মাজৰ নেওতা 12 के 12 2 12 24 3 12 34 4 12 48 5 12 60 6 12 72 7 12 86 8 12 96 9 12 108 10 12 26 আমি এতিয়া জাতীয় সংগীত গাম অ মোৰ আপোনাৰ দেশ অ মোৰ চিকুনি দেশ এনেখন শুৱলা এনেখন সুফলা এনেখন মৰমৰ দেশ অ মোৰ সুৰীয়া মাত অসমৰ সুৱদী মাত পৃথিৱী কতো বিচাৰি জনমটো নোপোৱা কৰিলে উপাত অ মোৰ উপজা ঠাই অ মোৰ অসমীয়াই চাই লওঁ তোমাৰ মুখনি এবাৰ হেঁপাহ মোৰ পলোৱা নাই বিশ্ৰাম